Assalamu alaikum viewers, namaskar. Moi Jamal Uddin, ma QUAIL bat and duck farm tor pra kulke sagotom janaisi. Bortoman ji paristhiti, ene paristhitit dekhule pa goise je amar ohomor orthonitik obostha ekebare mondo hoi porise. Ephale coronavirus, anphale ji banor tandop. Osakoi amar ohomor orthonitik obostha ekebare durbol hoi porise. Coronavirus or folot ji lockdown disi lockdown or folot jekol ohomor যুবকে বাহিরলৈ কাম কৰিবলৈ গৈছিল তেওঁলোকে কিছুদিন আগত ইতিমধ্যে ঘৰলৈ উভতি আহিছে কি কৰিব কি নকৰিব হেয়া এক চিন্তনে বিষয় হৈ পৰিছে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে আমাৰ অসমৰ শিক্ষিত যুৱক যুৱতীসকলে এটা বাট চাই আছিল যে চৰকাৰে প্ৰায় 22 লাখ নিবনুৱাক চাকৰি দিব সেইটো আখাটো চেচা পানী পৰিল কি কৰিব কেনেকৈ জীৱনখন নিৰ্বাহ কৰিব তাক লৈ বহুতেই কল্পনা জল্পনা কৰি আছে তো তার মাজতেই দেখিবলৈ পোৱা গৈছে যে কিছুমান কর্মদ্যোগী যুৱকে উলাই আহিছে তেওঁলোকে ভাবিছে যে আমি ঐনৰ অধীনত নাথাকি আমি বিদেশত নোযোৱা কৈ আমাৰ অসমৰ যি পৰিবেশ এই পৰিবেশৰ ওপৰত নিৰ্ভৰ কৰি আমি নিজেই জান স্বাৱলম্বী হ'ব পাৰো তাৰে কিছু চিন্তা চৰ্চা কৰিছে আৰু যাৰ পৰিবেক্ষিতত আমাৰ অসমৰ চুকে কোণে দেখিবলৈ পোৱা গৈছে যে বিভিন্ন জনে বিভিন্ন কৰ্মৰ দিশত ইতিমধ্যে জড়িত হৈ পৰিছে আৰু তাৰে এক বাস্তৱ উদাহৰণ হৈছে আমাৰ দৰং জিলাৰ খাৰুপেটিয়াৰ দিন ইছলাম নামৰ এগৰাকী যুৱক তেখেতে ওইনৰ অধীনত যাতে থাকিব নালাগে সেই কথা চিন্তা কৰি নিজেই যেন কিবা এটা কৰ্মৰ উৎস যোগাব পাৰে তেনেকুৱা এটা ৰাস্তাৰ প্ৰতি লক্ষ্য ৰাখি তেখেতে প্ৰথমতে দুটা ছাগলীক সংগ্ৰহ কৰিছিল আৰু এই দুটা ছাগলী পালন কৰি দেখিলে যে এইটোৰ জৰিয়তে যদি আমি ফাৰ্ম কৰিব পাৰোঁ অলপ বহল ভিত্তিত যদি কৰিব পাৰোঁ নিশ্চয় আমাৰ যি উপাৰ্জন ইয়াৰ পৰা যি উপাৰ্জন আহিব নিশ্চয় ইয়াৰ জৰিয়তে আমি স্বাৱলম্বী হ'ব পাৰোঁ আৰু সেই কথাৰ ওপৰত নিৰ্ভৰ কৰি তেতিয়া দুটাৰ পৰা চাৰিটাৰ পৰা এনেকৈ লাহে লাহে নিজৰ ফাৰ্মখন আগুৱাই লৈ যায় আৰু বৰ্তমান তেখেতৰ ফাৰ্মত প্ৰায় 45টা ছাগলী আছে তেখেত ইতিমধ্যে তেখেতৰ যিখিনি মাটি ৰাহি আছে সেই মাটিত ঘাঁহ খেতি ৰুই দিছে আৰু সেই ঘাঁহখিনি এই ছাগলীবোৰক খাবলৈ দিছে লগতে কিছু দানাও খুৱাইছে এনেকৈ অতি কম খৰচতে এনেকুৱা এটা লাভাম্বিত বিজনেছ তেখেতে কৰিবলৈ সক্ষম হৈছে এতিয়া যুৱকজন হৈ পৰিছে আন কেইবাজনৰ বাবে এক আদৰ্শস্বৰূপ তেখেতৰ যি কৰ্মস্পৃহা সঁচাকৈয়ে এক লেখত ল'বলগীয়া তেখেতে ওইন কামৰ পৰিৱৰ্তে এইটোৰ জৰিয়তে নিজকে স্বাৱলম্বী কৰিবলৈ সক্ষম হৈছে যাৰ বাবে তেখেতক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ মুখৰ পৰা জানিম যে তেখেতে কেনেকৈ ফাৰ্মখন আৰম্ভ কৰিলে তেখেতৰ ফাৰ্মত কিমানটা ছাগলী আছে কি কি জাতৰ আছে আৰু এইবোৰ ছাগলী তেখেতে কিয় পালন কৰে এইবোৰ ছাগলীৰ বেমাৰ আজাৰ হয়নে আৰু এইবোৰ ছাগলী যদি আমি পালন কৰোঁ তেন্তে ইয়াৰ পৰা মাহিলী আমি কিমান টকা উপাৰ্জন কৰিব পাৰিম তেখেতৰ মুখৰ পৰা আমি জানিব বিচাৰিছোঁ মোৰ নাম দিন ইছলাম হয় তো মোৰ গাঁৱৰ এড্ৰেছটো হ'ল মোৰ গাঁৱৰ নাম খাৰুপেটিয়া একচুৱেলি লোকেশ্যনটো টাউন খাৰুপেটিয়া পৰে আমাৰ মোৰ গাঁৱৰ নাম খেতাৰচৰ হয় ডিষ্ট্ৰিক্ট দৰং তো একচুৱেলি টাউনৰ পৰা 5 কিলোমিটাৰ দূৰত হয় তো মই এইটো 8 বছৰ ধৰি আৰম্ভ কৰিছোঁ হা তো মোৰ তাত ধৰক বিটেল চিৰহী বৰবৰী যমুনাপুৰী চব আছে আপোনাক মই এফালৰ পৰা দেখাবলৈ যত্ন কৰিম তো মই ছাগলীবিলাক দেখাবলৈ যত্ন কৰি আছোঁ ইয়াতে দেখাব পাৰিম তো আমাৰ লগত চাই থাকিব তো ইয়াতে ছাগলীবিলাক দেখাবলৈ যত্ন কৰিম এইবিলাক হল ধরক বিটেল আছে চিরহি আছে বহুত ভাল ভাল কালার কম্বিনেশনের মাল আছে বিটেল চিরহি বরবরি তো মই দেখাই আছো মেল এইটো এটা আছে বিটেলর ফিমেল আছে বহুত হাইট ওয়েট ডাঙর থাকা আছে তো আর বাকি ইয়াতে দেখাই আছো চিরহি আর এইটো এটা বিটেলর মেল আছে এইটো খাসি আছে তোর এইটো এইবিলাক হয় বরবরি আছে সরু সরু বরবরি আর কেইটামান বরবরি ইয়াতে দেখাই আছো ইয়াতে চাব পাৰিব এইটো এটা বরবরি আছে এইবিলাক বরবরি হয় তো ছাগলী অলপ খুৱাই আছো ইয়াতে দানা দিয়ার সিস্টেমটো আছে ইয়াতে মোৰ তাত ধৰক নেপিয়াৰ গছকেইটাও আছে মই এইকেইটা দেখাবলৈ যত্ন কৰিম এনেকুৱা নেপিয়াৰ গছ আছে এটা ছাগলীৰ কাৰণে বহুত ভাল হয় আৰু তো ইয়াতে ধৰক কাটি দিয়া হৈছে কাটি দিয়াৰ পিছত দুদিন পিছত এইবিলাক কুহি ওলাই থাকে তো মই অলপ দেখাবলৈ যত্ন কৰিম ইয়াতে চাই লওক আপোনালোকে
আচ্ছা কিমান ডাঙর আছে কমসম 14 ফিট হবো তো বাকি আকো ছাগল বিলাক লব দেখাল যত্ন করি আছো এটু মোর একটা ফার্ম নতুন ফার্ম স্টার্টিং হই আছে ইয়াতে তো ইয়াতে ফার্ম টু পার্টিশন সিস্টেম করি আছো ইয়াতে একটা পার্টিশন আছে ইয়াতে একটা পার্টিশন আছে আর একটা পার্টিশন ইয়াতে আছে তিনটা পার্টিশন করিছো টুটে ইয়াতে আর উপরত খালি রাখছো উপরত কিবা হেরির ব্যবস্থা করি দিম আর বাকি ছাগল বিলাক ইয়াতে দেখাই আছো তো এইবিলাক ছাগলী সব বহুত ভাল কালার কম্বিনেশন ছাগলী আছে এইবিলাক প্রেগনেন্ট ছাগলী হয় বাচ্চা দিব কেদিন পিছত আর কেইটামান দেখাই আছে ইয়াতে চাব নেপিয়ারো কাটিং এনে ৰুই দিয়া হৈছিল তো ইয়াতে এসপ্তাহ হোৱা নাই তিনি চাৰি দিন হৈছে তো ইয়াতে সববিলাক কুহি ওলাইছে আৰু চাব সবটা কুহি ওলাই আছে পানী দিব লাগিব আৰু ইয়াৰ পৰা লগাই আকৌ বেলেগ জেগাত লগাই দিম ইয়াতেও লগাই দিছোঁ এইবিলাকত কুহি ওলোৱা নাই আজি লগাইছোঁ এইকেইটা এইকেইটা আজি লগাইছোঁ আৰু কৰিব ইয়াতে চাব ইয়াতে চাব ইয়াতে নেপিয়াৰো কাটিংটো লগোৱাই দিয়া হৈছে এইটো কাটিং হয় এইটো আমাৰ তাত কিনিবলৈ পাব যদি কাৰোবাৰ নেপিয়াৰো কাটিং লাগে তেতিয়াহ'লে আমাৰ লগত যোগাযোগ কৰিব পাৰিব এনেকৈ লগাই দিয়াৰ পিছত তিনিদিন বা এসপ্তাহ পিছত এইটো কাটিংটো ইয়াৰ পৰা কুহি ওলাব আৰু তলৰ পৰা এটা কুহি ওলাব ইয়াতে দেখাই পাইছে এইকেইটা কুহি ওলাইছে আৰু আপোনাৰ ইয়াত কিমানটা ছাগলী আছে বুলি ক'লে আমাৰ ইয়াত 40-45টা ছাগলী আছে বিটেল চিৰহী বৰবৰী তুতাপুৰী যমুনাপুৰী তো সব আছে খাচী ছাগলীও আছে কোনোবাই যদি এইবোৰ পুহিব বিচাৰে তেন্তে কিমানটাৰে প্ৰথমতে ষ্টাৰ্টিং কৰিলে ভাল হ'ব এইটো যদি আপোনালোকে ষ্টাৰ্ট কৰিব পাৰে ধৰক সৰুৰ পৰা আৰম্ভ কৰিব লাগে ফাৰ্ষ্ট টাইম পাৰিলে আপোনালোকে দুটাৰ পৰা ষ্টাৰ্ট কৰক এটা দুটা লৈ আৰু বাকী সব লোকেল লৈ আৰম্ভ কৰক তাৰপিছত লাহে লাহে এটা দুটাকৈ ফিমেল উঠাব অনলি এটা মেল এতিয়া লৈ ষ্টাৰ্ট কৰিব পাৰে আপোনালোকে আপোনালোকে ধৰক যদি 4-5টাৰ পৰা ষ্টাৰ্টিং কৰিব পাৰে একো প্ৰব্লেম নাই 4-5টাৰ পৰা ষ্টাৰ্টিং কৰি লাহে লাহে ডাঙৰ কৰিব পাৰে আপোনাৰ ইয়াত যিবোৰ ঘাঁহ দেখা গৈছে এই ঘাঁহবোৰৰ নাম কি আৰু ইয়াক যদি কোনোবাই বিধান হিচাপে ল'ব বিচাৰে তেন্তে কেনেকৈ সংগ্ৰহ কৰিব এইটো নেপিয়াৰ ঘাঁহ হয় এইটো 14 ফিটলৈকে আছে কাৰোবাৰ যদি নেপিয়াৰ কাটিং লাগে তেতিয়াহ'লে আমাৰ লগত যোগাযোগ কৰিব পাৰে তেতিয়া আমি যোগান ধৰিব পাৰিম অল ইণ্ডিয়া ট্ৰেন্সপৰ্টৰ সুবিধা আছে আৰু কুৰিয়াৰৰ মাধ্যমতো দিব পাৰোঁ পোষ্ট অফিচৰ মাধ্যমতো দিব পাৰোঁ আমি আপুনি যিবোৰ ছাগলী পুহি আছে এইবোৰৰ নিশ্চয় বেমাৰ আজাৰ হয় আৰু বেমাৰ আজাৰৰ বিষয়ে আপুনি কি ক'ব হয় ছাগলীবিলাকৰ বেমাৰ আজাৰ কম বেছি হয় ধৰক চৰ্দি জ্বৰ কাহ এনেকুৱা হয় তো আপোনালোকে ধৰক এইটো চাব লাগিব কি বেমাৰ হৈছে কি হোৱা নাই তো আপোনালোকে চাব পাৰিব চালে তাতে কি কৰিব লাগে তেতিয়াহ'লে আমাৰ লগত যোগাযোগ কৰিলেও আমি দিহা পৰামৰ্শ দিম তো বাকী একো ডাঙৰ বেমাৰ বা তেনেকুৱা লোকেল ছাগলী নিচিনাই বেমাৰ আজাৰ হয় আমি দেখিবলৈ পাইছোঁ যে আমি ঘৰত যিবোৰ ছাগলী পোহোঁ এইবোৰতকৈ এই ছাগলীবোৰ ভিন্ন প্ৰকাৰৰ তো এইবোৰ ছাগলী যদি কোনোবাই ফাৰ্ম হিচাপে পালন কৰে তেন্তে মান্থলি কিমান টকা উপাৰ্জন কৰিবলৈ সক্ষম হ'ব আৰু ছাগলী কোনোবাই যদি ভালকৈ পুহিব পাৰে তেতিয়াহ'লে মান্থলি ইনকাম ধৰক 50,000-1,00,000 টকালৈ ইনকাম কৰিব পাৰে আৰু ভালদৰে যত্ন কৰিব লাগিব চাব চোৱা চিতা কৰিব লাগিব আৰু সদায় ছাগলীৰ লগত লাগিয়ে থাকিব লাগিব ধৰক তেনেকুৱা আৰু নৱপ্ৰজন্মক আপুনি কি আহ্বান জনাব নৱপ্ৰজন্মসকলক আমি এইটো কথাই ক'ব বিচাৰিছোঁ যে এই লকডাউনৰ সময়ত আপোনালোকে বাহিৰত যোৱাতকৈ ঘৰতে নিজে এটা কিবা এটা কৰক খালি ছাগলী ফাৰ্মে নহয় যিকোনো ফাৰ্ম কৰিব পাৰে আপোনালোকে যেনে কোয়েল বাৰ্ড বা ছাগলী বা যিকোনো ফাৰ্ম আপোনালোকে কৰিব পাৰে ইয়াতে এটা লাভদায়ক বিজনেছ হয় নিজৰ ওপৰতে ডিপেণ্ডিং কৰিব চব নিজে হেৰি চাব কাৰোবাৰ অধীনত থাকিব নালাগে নালাগে ছেল্ফ ডিপেণ্ডিং হয় আৰু নিজৰ ওপৰত ডিপেণ্ডিং হয় তো আপোনালোকে মই ভাবোঁ যে যিবিলাক নিবনুৱা আছে তো সকলোৱে এইটো কৰক আৰু আমাৰ লগত যোগাযোগ কৰক তো এইটো এটা ভাল এটা লাভদায়ক বিজনেছ হয় কৰিব পাৰে যি কি নহওক বন্ধুসকল ইতিমধ্যে আমি হয়তো বহুতেই বিদেশৰ পৰা ঘূৰি আহিছোঁ হয়তো বহুতেই লিখা পঢ়া সমাপ্ত কৰি কি কৰোঁ কি নকৰোঁ ইয়াক লৈ চিন্তা চৰ্চা কৰি আছোঁ এতিয়া আমি এনেই ঘৰত বহি থকাতকৈ যদি আমাৰ সা সম্পত্তি আছে যদি কিবা অকণমান ঠাই আছে তেন্তে সেইখিনি ঠাই যদি আমি কামত খটাই নিজকে যদি কৰ্মব্যস্ততাৰ মাজত ৰাখিব পাৰোঁ সেইটোৱেই হ'ব উত্তম আৰু ইয়াৰ পৰা নিজকেও জড়িত কৰা হ'ব আৰু দুপইচা ইনকাম কৰিবলৈ সক্ষম হ'ব বন্ধুসকল এইখিনি আছিল আজিৰ মূল বিষয় তো এইখিনি তথ্যত আপোনালোকে যদি উপকৃত হ'ম বুলি ভাবিছে তেন্তে আমাৰ ভিডিঅ'টো এটা লাইক কৰিব আৰু যিসকলে আমাৰ চেনেলটো নতুন চাই আছে তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কিয়নো আমি পৰৱৰ্তী তথ্যসমূহ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকলৈ আগবঢ়াম তো আশা কৰোঁ ভালে আছে সুস্থ আছে তাৰে কামনা কৰি আজিৰ বাবে ইমানতে সামৰিছোঁ আছালামু আলাইকুম নমস্কাৰ
মই জামাল উদ্দিন মা কোয়েল বাটেন ডাক্তার।